কবিতাৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই। শুনিছোঁ তথাপি নীলিম সলিল ৰাশি, বাধাহীন উৰ্মিমালা আছে দৌৰি দিগন্ত বিয়পি। মোৰ ই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰেই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু, বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া। আকাশত দেখিছানে ৰঙৰ উৎসৱ? মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত? ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ? মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো তুমি মই। তুমিতো নাজানা হাই, কিয় বাৰু কিয় আমি গাঁঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱমালা? মিলনৰ কাৰেং সোণালী সাজো কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি? হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয়? তুমি নুবুজিবা সখী কিনো বেদনাত হস্থিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি, থক হেৰা নেলাগে জ্বলাব চাকি। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাশিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ।